অসমৰ শিক্ষামন্ত্রী ডক্টৰ ৰণোজ পেগু ডাঙৰীয়ে আজি প্ৰকাশ কৰা এটা গুৰুত্বপূৰ্ণ মন্তব্য এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক শুনাম। বিশেষকৈ যি নতুন এডভাৰটাইজৰ কথা আছে টেট উত্তীৰ্ণসকলৰ বাবে আৰু ঠিকাভিত্তিক শিক্ষকৰ যি নিয়মীয়াকৰণ প্ৰক্ৰিয়া চলি আছে সেইখিনি সম্পৰ্কতে কৈছে। আৰু যি পে প্ৰটেকশ্যনৰ কাৰণে ঠিকাভিত্তিক শিক্ষকসকলে দাবী জনাই আছে সেই সম্পৰ্কেও তেখেতে মন্তব্য প্ৰকাশ কৰিছে। আৰু প্ৰাদেশিকীকৰণৰ লগত তুলনা কৰি কথাখিনি শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈছে। আপোনালোকক মই পোনপটীয়াকৈ শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ বক্তব্যটো শুনাই দিব বিচাৰিছোঁ। আৰু আপোনালোকে জানেই যে নতুনকৈ যি এডভাৰটাইজ প্ৰকাশ পাব টেট উত্তীৰ্ণসকলৰ কাৰণে এল পি ইউ পিত, সেইসকলৰ কাৰণে এক প্ৰকাৰ ভাল খবৰ যে যদিও এডভাৰটাইজ প্ৰকাশ হোৱা নাই কিন্তু ঠিকাভিত্তিক শিক্ষকসকলৰ পদ নিয়মীয়াকৰণৰ যি প্ৰক্ৰিয়া চলি আছে সেই প্ৰক্ৰিয়াৰ জৰিয়তে যি আবেদনকাৰীৰ সংখ্যাটো কমি যাব। যদি এই কামখিনি নকৰিলেহেঁতেন তেতিয়াহ'লে ঠিকাভিত্তিক শিক্ষকেও আবেদন কৰিলেহেঁতেন আৰু তেতিয়া হয়তো বহুতে চাকৰিৰ পৰা বঞ্চিত হ'লহেঁতেন। এতিয়া ঠিকাভিত্তিক শিক্ষকসকলক নিয়মীয়াকৰণ যিহেতু কৰিবই গতিকে তেওঁলোকে আৰু নতুন যি এডভাৰটাইজ ওলাব এল পি ইউ পিৰ কাৰণে তাত আবেদন নকৰিব, গতিকে সেইটো এটা ভাল পদক্ষেপেই হৈছে। আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াই কি কৈছে আপোনালোকক পোনপটীয়াকৈ শুনাই দিছোঁ, শুনকচোন। পুনৰ নিযুক্তি মানে চক এইসকল ঠিকাভিত্তিক শিক্ষক আছিলে, গতিকে আমাৰ সমগ্ৰ শিক্ষাৰ অধীনত একাংশ ঠিকাভিত্তিক শিক্ষক আছে। তাৰ উপৰিও আমাৰ ৰাজ্য চৰকাৰে যিটো আমি ষ্টেট পুল বুলি কওঁ ৰাজ্য চৰকাৰৰ এছ অ' পি ডি বাজেটৰ অধীনতো আমাৰ ঠিকাভিত্তিক শিক্ষক আছে। এতিয়া তেওঁলোকৰ প্ৰথম ঠিকাটো 11 মাহৰ কাৰণে আছিল, পিছত মাননীয় মুখ্যমন্ত্ৰী তেতিয়া শিক্ষামন্ত্ৰী হৈ থাকোঁতেই তেখেতে এটা ব্যৱস্থা গ্ৰহণ কৰি তেওঁলোকক প্ৰায় নিয়মীয়া কৰিলে। প্ৰায় নিয়মীয়া মানে তেওঁলোকে নিয়মীয়া শিক্ষকৰ সমাহাৰত তেওঁলোকে বেতন লাভ কৰিব, 60 বছৰলৈ তেওঁলোকৰ চাকৰিৰ গেৰাণ্টি থাকিব, যিখিনি দিয়ে আমাৰ মাজে মাজে সময়ে সময়ে বৃদ্ধি পায়। নিয়মীয়া শিক্ষকৰ যেতিয়া মৰগীয়া বানচ বৃদ্ধি পাব এওঁলোকৰো বৃদ্ধি পাব, এতেকে এতিয়া 47% দিয়ে আমাৰ ঠিকাভিত্তিক শিক্ষকসকলো পাই আছে। কিন্তু তেওঁলোকৰ ধৰি লওক পেঞ্চন বেনিফিট বা ফেমিলি পেঞ্চনৰ সুবিধাটো নাই যিটো নিয়মীয়া শিক্ষকৰ ক্ষেত্ৰত থাকে। এতিয়া চৰকাৰে সিদ্ধান্ত, তেওঁলোকে দাবী কৰিছিলে যে আমাৰ চাকৰিসমূহ নিয়মীয়া কৰিব লাগে, চৰকাৰে সিদ্ধান্ত লৈছে নিয়মীয়া কৰা হ'ব। এতিয়া নিয়মীয়া কৰিলে অসম চৰকাৰৰ বিত্তীয় বিধি অনুযায়ী যি তাৰিখৰ পৰা নিয়মীয়া কৰিব সেই তাৰিখৰ পৰা তেওঁলোকৰ নতুন চাকৰিৰ কাৰ্যকাল গণনা কৰা হ'ব। আৰু এইটো গণনা কৰাটো তেওঁলোকে বিচৰা নাই, তেওঁলোকে কৈছে পে প্ৰটেকশ্যন লাগে। এতিয়া পে প্ৰটেকশ্যনৰ ব্যৱস্থা ইয়াত নাই, বা পূৰ্বৰ চাকৰি যিটো 2012 চনত তেওঁলোকে ঠিকাভিত্তিক নিযুক্তি লাভ কৰিছিল গতিকে সেই তাৰিখৰ পৰাই নিযুক্তিটো ধৰিব লাগে। নিযুক্তি কেতিয়াও বেকডেটত হ'ব নোৱাৰে, যেতিয়া চৰকাৰৰ নিয়মীয়া নিযুক্তি তাৰ বেকডেটত এইটো হ'ব নোৱাৰে, বেকডেটত আচলতে কোনো কামেই হ'ব নোৱাৰে। গতিকে নিয়মীয়াকৰণ কৰিলে আমি বিধিমতে যাব লাগিব, বিধিমতে যাবলৈ হ'লে যি তাৰিখত নিয়মীয়া হ'ব সেই তাৰিখৰ পৰাই তেখেতসকলৰ কাৰ্যকাল গণনা হ'ব। আমাৰ যিসকল প্ৰাদেশিকীকৰণ যেতিয়া কৰা হয় যিটো চনত প্ৰাদেশিকীকৰণ কৰা যায় সেই চনৰ সেই তাৰিখৰ পৰা তেওঁলোকৰ চাকৰিৰ কাৰ্যকাল গণনা কৰা হয়। এতিয়া 2017 চনৰ আইন অনুযায়ী 21 চনত যিসকল প্ৰাদেশিকীকৰণ হ'ল তেওঁলোকৰ তাৰিখ 21 চনৰ পৰাই গণনা কৰা হৈছে। এতিয়া একেখন চৰকাৰৰ অধীনত প্ৰাদেশিকীকৰণৰ নিয়মীয়াকৰণ, প্ৰাদেশিকীকৰণ এক ধৰণৰ নিয়মীয়াকৰণ, গতিকে তাৰ কাৰণে এটা নীতি, কনটেক্সুৱেল টিচাৰৰ কাৰণে বেলেগ এটা নীতি, সেইটো মুঠ কৰোঁ মোৰ আইনে সেইটো এলাম। গতিকে আপোনালোকে গম পালে যে যি নিয়মীয়াকৰণ প্ৰক্ৰিয়া গতিকে তাত পে প্ৰটেকশ্যনৰ ব্যৱস্থাটো নাথাকিব, গতিকে যিসকলৰ দৰমহা অলপ বেছিকৈ পাই আছিলে 2012, 2013, বা 2014 চনত নিযুক্তি পোৱাসকলে, গতিকে তেওঁলোকৰ নিজৰ ইচ্ছাৰ কথা, তেওঁলোকে নিয়মীয়াকৰণৰ আওতাত সোমাবও পাৰে নোসোমাবও পাৰে। যিয়ে নহওক কিয় যে টেট উত্তীৰ্ণসকলৰ কাৰণে যি বিজ্ঞাপন প্ৰকাশ হোৱাৰ কথা আছে তাৰ পূৰ্বেই নিয়মীয়াকৰণৰ যি ব্যৱস্থা কৰিছে সেইখিনি এটা ভাল পদক্ষেপ হৈছে। গতিকে এই পদক্ষেপৰ ফলত বহুতে উপকৃত হ'ব পাৰিব এল পি ইউ পি টেট উত্তীৰ্ণসকলৰ কাৰণে। আৰু টেট উত্তীৰ্ণসকলৰ যি সকলোকে নিযুক্তি দিয়াৰ বাবে যি দাবী সেয়া অব্যাহত আছে, আমি পৰৱৰ্তী এটা ভিডিঅ'ত এইখিনি কথা জনাম
কেইটামান গুৰুত্বপূৰ্ণ খবৰ আছে আপোনালোকে ইউটিউবত চাই থাকিব। কুমাৰ বসন্ত অসম, ধন্যবাদ।